শ্রীমন্ত শংকর হরি ভকত জানা যে নকল্পত তাহান্ত বিনাই নাহি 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 আমার পরম রাম আমার পরম তার কর্ম ঘুর ক্রন্দন আশয়ূর দুই চকু ভরিব হে পানি নকরে হরিত ভাব নাহি ভকতি তরাপ কুননু শাস্ত্রর জানি রাম তাকে সে বুলয় কর্ম তাকে সে বুলয় ধর্ম তাকে সে বুলিও আয়ুষ্মন আতিশয় প্রেম ভাবে মাধবর দুই পাবে ভকতি করিলে যিতু জন রাম বেদ বিদ গর্ভে জাত সকল লোক খ্যাত সদ্গুরুক দিলাই উপবীত আর পাশে লয়া দীক্ষা মন্ত্র জানয় আগমতন্ত্র কিন্তু ভক্তি নকরে হরিত তার জন্ম কর্মে আবে পুন কর্ম করিবে মন্ত্র জানি করিবে কি আর যিতু মহামন্দ ভাগি ভবতরি বাক লাগি যিতু জনে নপাইলে উদ্দেশ প্রণাম প্রভু কলায় সকল জয় জয়তে আপনাসক সমস্তকে কোটি কোটি প্রণাম নিবেদন করি আমার ধারাবাহিক ভাগত পাঠর আজির খণ্ডটিলে আপনাসক সকলকে স্বাগতম জানাইছো। ভগবন্ত পুরুষর সমস্ত ভক্তজন তার আজ্ঞা পরবশ সমস্ত গুরু সকল আপনালোক সকলোরে চরণত কোটি কোটি প্রণিপাত নিবেদন করি আমি আমার ক্ষুদ্র প্রয়াস আপনাসবর মাজত ব্যক্ত করবলে লৈছো। সেই বাপসকল ইতিমধ্যে আমি চতুর্থ স্কন্ধর পুরঞ্জন আখ্যানের অন্তর্গত দশপ্রসিদ্ধ সকলের সন্দর্ভত আমি পর্যালোচনা করে আসল। ইতিমধ্যে দশপ্রসিদ্ধ সকলে বৈষয়িক কর্মর প্রতি বিরক্ত হল আর আটাই দশগী গই সাগরের পারত যত জাঞ্জল্য ঋষিয়ে সিদ্ধি লাভ করেছিল সেই স্থানত বসি সাধন করবলে আরম্ভ করলে আর এই সাধনা দেখি সমগ্র দেবতা সকল ঋষি সকল সকলে শুভ দর্শন করলে আর দেবর্ষি নারদ সেই স্থানত আহি উপস্থিত হল। দেবর্ষি নারদর উপস্থিতিত দশপ্রসেতকগণ অত্যন্ত আনন্দিত হল আর অত্যন্ত আনন্দিত চিত্তে
মনের কিছু অকপট স্বীকারোক্তি দেবর্ষী নারদর সম্মুখত ব্যক্ত করেছে। যিখিনি কথা আমার মানব জীবনের কারণে অতি প্রয়োজন, আমি যাওয়া ভিডিওত এই সন্দর্ভত কিছু গুরুত্বপূর্ণ কথা আমি আগবাইছিল গুরু আর শিষ্যর সম্বন্ধ সম্পর্ক। ইয়াত কৈছে যে সেই সকলের কর্ম শুনিলে চকু পানি বই আহে। হে গুরুদেব, যিসকলের হরির প্রতি ঈশ্বরের প্রতি ভক্তি ভাবনা নাই, শাস্ত্রর তত্ত্ব জনার পিছতো যদি গুরুর প্রতি ঈশ্বরের প্রতি যদি ভক্তি ভাবনা কারোবার জন্ম নহয়, তাহলে তেওঁলোকৰ কর্মর প্রতি আমার পুতু জন্মে। তাকে কর্ম বোলে, তাকে ধর্ম বোলে। আমার জীবনের কর্ম কি? গীতাতো তিনি প্রকারের কর্মর কথা কৈছে, কর্ম অকর্ম বিকর্ম এনেকুৱা ধরনের বর্ণন করেছে অন্য বিষয়। কিন্তু ইয়াত কৈছে যে সেয়াই কর্ম, সেয়াই ধর্ম। আর সেই সকল লোককে আয়ুষ্মান বোলে, যিসকলে অত্যন্ত প্রেমভাবে ঈশ্বর পুরুষের দুখানি অভয়চরণ ভক্তিভাবে চিন্তা করব পারে, ভগবানের দুখানি অভয়চরণ ভক্তি ভাবনারে ভজনা করব পরাটে জীবনের সর্বশ্রেষ্ঠ কর্ম। সেয়াই ধর, কোনোবাই যদি কোনোবা বেদবিদর গর্ভতো জন্মগ্রহণ করে, কোনোবা বেদান্তির ঔরসতো যদি জন্মগ্রহণ করে, সদগুরুয়ে যদি তেওঁলোকক উপবিদ আদি সংস্কার প্রদানও করে, দীক্ষা মন্ত্র আদি সকল লওয়ার পিছতো তেওঁ যদি হরিত ভক্তি নকরে, তেতিয়া সেইবিলাকৰ কোনো মূল্য নাই। অর্থাৎ আপুনি ইয়াত শাস্ত্র এটা কথা স্পষ্ট করেছে যে ঈশ্বর ভজিবলে যিমানবিলাক মার্গ আছে সেই মার্গত বিভিন্নজনে বিভিন্ন ধরনের গতি করেছে। যিয়ে নকৰক আপুনি হরি ভক্তি করবই লাগবে। যি কারণে মহাপুরুষ শঙ্করদেবে ভাবিছিলে যে যেহেতু সকলো করলে হরি ভক্তি করবই লাগিব, গতি হরি ভক্তি করাই ভাল, অত্যন্ত সহজ সরল মার্গ। কিন্তু কোনোবাই যদি কঠোর ব্রত আদি পালন করে পেলায় ঈশ্বর ভজনার মার্গত যদি স্থির আর স্থিতপ্রজ্ঞ হয়ে থাকি পারে, সমসাময়িকভাবে হরিভক্তি সাধনত স্থিতপ্রজ্ঞ হয়ে থাকি পারে, তো আর কথা কবলেই নাই। তার কর্ম জন্ম আওয়ে কোন কর্ম করবে ক, মন্ত্র জানি করবে ক কি, সিটো মহামন্দভাগী তব হব তরিবাক লাগে, যেটুজনে নপাইলে উদ্দিশ কোনো ধরনের রাস্তা বিচারি নাপালে যদি হরির ভক্তি। সেইকাৰণে প্রভুকল শাস্ত্রত হরিভক্ত হরিভক্তি রাজমার্গ বুলিছে, তারমানে ঈশ্বরক পোৱাৰ মুখ্য পথ হল হরিভক্তি। আর হরিভক্তি যিসকলে আচরণ করে তেওঁলোকক ভকত বোলে। আসলে যে ভগবন্তক পাবলে ভকতেই হল একমাত্র রাস্তা, সেখানে কৈছে ভগবন্ত পাইবার ভকতেকে জানা পন্থা, ইহা কয় গীতা ভাগবত গ্রন্থা। গীতা ভাগবত আদি গ্রন্থ সমূহে ভকতকে ভগবন্ত প্রাপ্তির একমাত্র মার্গ হিসেবে প্রশস্ত করেছে। গতি ভকত হবর কারণে মাধবর দুখানি অভয় চরণ নিজকে সমর্পিত করব লাগে। দেবতা গণর সম আয়ু পায়া মনোরম বেদর বিহিত কর্ম করে, পরম উত্তম সার হরিত ভকতি তার ফল অবিহিত কর্ম করে। কোনোবাই যদি দেবতা সকলের দরে অমরগণ সকলের দরে যদি চিরদিন অমর হয়ে যায় বা বহু দীর্ঘকাল আয়ুষ তেওঁর জীবনত প্রাপ্ত হয়, কিন্তু তেওঁ যদি বেদ বিহিত কর্ম করে, ধরে ললো বেদ বিহিত কর্ম করেছে, বেদে যাক বিধান দিছে, কিন্তু পরম উত্তম সার হরিত ভকতি তার ফল অবিহিত কর্ম করে, যদি হরিত ভকতি করার কেনেকে করব তার যদি অবিহিত কর্ম জীবন সাধন করে, শাস্ত্রে বা করবে কি, যেন খায়া মরে বিষ ইহ পরলোকের আহে হোক,
তপ আচৰিলা গুৰ নমো নমো কৰে সুৰ পুন ফল হৰিত। গতিকে আপুনি যিয়ে নকৰক কিয় হৰি ভক্তি কৰিবই, হৰি ভক্তি অবিহনে কোনো মাৰ্গতে আপুনি সফল কাম হ'ব নোৱাৰে। তাকে কৈছে বাক্যাতি চতুরতা রুতি নাই হরি কথা পুন ফল তার সাতুরালি যেন ঘরে দ্রব্য যাক বিধাতা বঞ্চিলে তাক লুণ এরি কুটি খার খালি। চারি শ্লোক একেবারে যিজনে করিবে পারে অনেক শাস্ত্র তয় আছে হিয়া ও কিছু ফল নাহি তার সুরর বহে ভার হরির ভকতি নকরিয়া। যিজনে চারি শ্লোক চতুশ্লোক যি ভাগত চতুশ্লোকত ভগবন্ত পুরুষে ব্রহ্মাক কৈছিলে তেনেকুৱা চতুশ্লোকত যদি তেওঁ শাস্ত্র কব পাৰে সমস্ত শাস্ত্র সম্পর্কে তেওঁৰ জ্ঞান আছে কিন্তু তেওঁৰ ভক্তি নকৰে তেতিয়াহলে তেওঁ লোনেৰে খাৰ খোৱাহে। অমৃতলৈকে আকণ্ঠ ভৰি অমৃতৰ সমুদ্ৰত বুৰ গৈ থাকিও ব্যক্তি এজনে খাৰ পানী খোৱাৰ লেখিয়া তেওঁৰ অৱস্থা ভূগল। বাক্যাতি চাতুৰতা ৰুতি নাই হৰি কথা কোন ফল তাৰ চাতুৰালি, কথা ধুনীয়াকে কব পাৰে, শাস্ত্ৰৰ বচন মাতিব পাৰে বা সুন্দৰকে কব পাৰে, হলে কি হব যদি তেওঁৰ হৃদয়ত ভক্তি নাই তেতিয়াহলে তেওঁৰ সেই চাতুৰ্যতা অৰ্থাৎ তেওঁৰ সেই বাক্যৰ চাতুৰ্যতাখিনি যদি তেওঁ হৰিভক্তিত প্ৰকট নকৰে। এতিয়া ব্যাসদেৱক এইকাৰণে অৱতাৰ ভগৱন্ত পুৰুষে ব্যাসক অংশ অৱতাৰ হিচাপে মান্যতা দিছিলে যে তেওঁ হৰি কথাসমূহ লিপিবদ্ধ কৰিব, কৰিলেও বেদৰ শাখাভেদ ভেদ কৰিলে চৈধ্য শাস্ত্ৰ চাৰিবেদ ইত্যাদি সমস্ত কৰিলে ওঠৰ পুৰাণ, কিন্তু ঈশ্বৰৰ মহিমাক অকপট চিত্তে যি শাস্ত্ৰত যিধৰণে বৰ্ণন কৰিব লাগিছিল সেইধৰণে তেওঁ কৰিব নোৱাৰিলে, সেইকাৰণে তেওঁৰ মূৰৰ গণ্ডগোল হৈ গ'ল। সেইটো কৰি ভগৱানে সেই কৰ্ম সাধন কৰিম বুলি কৰিছে, যাৰ কাৰণে দেৱঋষিৰ দৰে পৰম বেদজ্ঞ পৰম গুণৱন্ত পুৰুষ সামৰ্থ্য গুৰু আহি তেওঁক পুনৰ মাৰ্গদৰ্শন কৰালে, ৰাস্তা দেখুৱালে আৰু তাৰপিছত তেওঁ সেইমতে আগবাঢ়িছে। হীৰা মনা যেন সেহি কথা মাত্ৰ দেখনে বুঝিবে পাত্র বলিষ্ঠ ইন্দ্রিয় পতুতর নানাবিধ কর্মগণ সাধে পুনু তেতি ক্ষণ বিফল বিষ্ণুত বিমুখর করয় অষ্টাঙ্গ যুগ এরিয়া বিষয় ভোগ সাধে দেহ আত্মা জ্ঞান মাত্র নকরে হরিতরতি কেবলে শাস্ত্রত মতি নুহে সিটু একো ফল মাত্র।
নানাবিধ কৰ্ম কৰিছে, তেওঁ বলিষ্ঠ ইন্দ্ৰিয়ৰ চাতুৰ্যতা বা এগৰাকী পাত্ৰ ধৰক, সকলো কামতে তেওঁ পটু, সকলোৱে কয় যে তেওঁ ভাল। বিভিন্ন কৰ্ম তেওঁৰ দ্বাৰা সাধিত হ'ব পাৰে, সৰ্বগুণসম্পন্ন পুৰুষ। কিন্তু বিষ্ণুত বিমুখ, তেওঁ যদি অষ্টাংগ যোগ সাধন কৰে, বিষয় ভোগ এৰি আত্মাৰ জ্ঞান মাত্ৰ যদি সাধনো কৰে, হৰিত যদি ভকতি নকৰে, শাস্ত্ৰত যদি তেওঁৰ মতি নাই, তেতিয়াহ'লে তেওঁ একো ফলৰে পাত্ৰ নহয় বুলি কৈছে, অপাত্ৰ বুলি কৈছে। বহুত ডাঙৰ কথা। আমি পাত্ৰ বুলি ক'লে সামগ্ৰী থোৱা ব্যৱস্থাটোকে বুজো, কিন্তু পাত্ৰ বুলি ক'লে আধ্যাত্মিক জগতত এটা সুদৃঢ় মনুষ্য শৰীৰক বুজায়। সুদৃঢ় মনুষ্য শৰীৰ অৰ্থে যিটো মনুষ্য শৰীৰত ভগৱন্তৰ প্ৰতি ভক্তি বিদ্যমান হৈছে, যিটো শৰীৰৰ প্ৰত্যেকটো ইন্দ্ৰিয় ভগৱানৰ কৰ্মত নিয়োজিত হৈ থাকে, যিটো শৰীৰৰ ভিতৰত থকা মন বুদ্ধি চিত্ত অহংকাৰ ভগৱানক সমৰ্পিত হৈ থাকে, যিটো শৰীৰৰ মুণ্ড ভগৱানৰ তাতে চিৰদিনৰ কাৰণে সমৰ্পিত হৈ আছে, যিটো শৰীৰৰ দুখন হস্ত কেৱল ঈশ্বৰৰ কৰ্ম সাধন কৰে, যিটো শৰীৰৰ দুই চক্ষু কেৱল ঈশ্বৰৰ মূৰ্তি দৰ্শন কৰে, যিটো শৰীৰৰ দুখন কাণ কেৱল কৃষ্ণ কথা শ্ৰৱণত আত্মতৃপ্তি লাভ কৰে, যিটো শৰীৰৰ মুখে কেৱল কৃষ্ণ গুণ গাই ভাল পায়, যিটো শৰীৰৰ জিভাই কেৱল ৰাম নাম ৰহাস্বাদন কৰি ভাল পায়, যিটো শৰীৰৰ কণ্ঠত কেৱল কৃষ্ণ নাম ব্যক্ত হয়, যিটো শৰীৰৰ হৃদয়ত কেৱল কৃষ্ণ মূৰ্তি বিদ্যমান হৈ থাকে, যিটো শৰীৰৰ দুখন পাও কেৱল ঈশ্বৰৰ স্থানলৈ গমন কৰে, যিটো শৰীৰৰ উদৰত কেৱল কৃষ্ণৰ সমৰ্পিত দ্ৰব্যহে তেওঁ ভিতৰত হজম কৰে, সেই শৰীৰটো শ্ৰেষ্ঠ পাত্ৰ বুলি শাস্ত্ৰ কৈছে। আৰু তেনেকুৱা পাত্ৰ মহাৰাজ পৰীক্ষিত, আৰু সেইকাৰণে স্বয়ং গুৰুদেৱ শুক ভগৱানে গুৰুদেৱ শুকদেৱ ভগৱানে মহাৰাজ পৰীক্ষিতক পাত্ৰ বুলি শব্দ ব্যৱহাৰ কৰিছে। তুমি আকৌ শুনিবাৰ পাত্ৰ, মহাপুৰুষৰ সেৱক তুমি সম্প্ৰতি, অৰ্থাৎ যিহেতু তুমি মহাপুৰুষৰ সেৱক, মহাপুৰুষ মানে ইয়াত ঈশ্বৰক বুজাইছে, মহাপুৰুষিক সেৱক ভৱান, ভৱান মানে আপুনি বা তুমি, তুমি যিহেতু মহাপুৰুষৰ সেৱক। আমাৰ গোৱালপাৰাৰ ফালে কিছুমান এই বিবেক গীত গায়, আমাৰ ৰাজবংশী ভাষাতে হওক বা গোৱালপাৰীয়া ভাষাতে হওক। সৰুতে আমাৰ চোতালবিলাকত বৈঠকী হৈছিলে, আমি আৰু সৰুতে বহি থাকোঁ তাতে, কিছুমান মানুহে কিছুমান গীত গাইছিল, মনত পৰে। গুৰুৰ শৰণ চিনলি নাৰে মন পাগ, ও চিনলি নাৰে মন পাগ, বিফলে তো গেল রে জন, বিফলে তো গেল রে জন, গুরুর শরণ চিনলি না রে মন পাগ, ও চিনলি না রে মন পাগ, বিফলে তো গেল রে জন, গুরুর শরণ চিনলি না রে তোর মন পাগল, হে পাগল মন, তই গুরুর শরণে যদি চিনি নাপালি আর কি চিনি পালি। আমার শরণ প্রক্রিয়া গুরুর অভয় শরণত, দেবর অভয় শরণত, ভকতর শরণত, নামত সত্যে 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 বাৰ বাৰ শপত খুৱায়, তথাপি মানুহে পাহৰি যায়, শৰণ লোৱাৰ পিছতে শেষ।
এই চৰণ যুগল বিৰল চৰণ, এই চৰণ অবিহনে জীৱনৰ কোনো মূল্য নাই। অভয় চৰণে শৰণ পখিলো হৰি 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 হৰিয়ে দিওঁ কতুৱা পদ ছায়া তলে থা। ছায়া লাগে, ছায়া বিচাৰিছে, ছা কিয়? গুৰুৰ চৰণ ছত্ৰ ছায়া কিয় লাগে আমাক? নহলেওতো হয়, পৃথিৱীত চূড়ান্ত শীতল ছায়া এডোখৰ আছে যদি সেয়া গুৰুৰ চৰণ ছত্ৰ ছায়া। তাৰ পিছত মনুষ্যসকল তিনি তাপত তাপিত হৈ আছে, আধি ভৌতিক তাপ, আধি দৈবিক তাপ আৰু আধ্যাত্মিক তাপ। আৰু এই তাপ কেনেকুৱা জানে? এটা ডাঙৰ লোহাৰ থালিত যেতিয়া গৰম পানী দি এজন মানুহ বহাই দিয়ে, তাতে প্ৰথমতে ঠাণ্ডা পানী দিব, তাতে বহাই দিব আৰু তলত জুই দিয়ে। জুই লাহে লাহে বাঢ়ি যায়, পানীখিনি প্ৰথমতে কুহুমীয়া গৰম, যেতিয়া কুহুমীয়া গৰম হয় তাতে বহি থকা মানুহটোৰ ভাল লাগে, বাহ ইমান ধুনীয়া সোৱাদ। যিমানেই পানীটো গৰম হবলৈ ধৰে সিমানেই মানুহজনৰ অস্বস্তি আৰম্ভ হৈ যায়, আৰু এটা সময়ত যেতিয়া পানী উতলিব ধৰে তেতিয়া তাৰ পৰা তেওঁ উঠিবলৈ যত্ন কৰে যে ইয়াৰ পৰা যাব লাগিল আৰু। কিন্তু প্ৰকাণ্ড লোহাৰ থালিটো বগাই তেওঁ তাৰ পৰা উঠি আহিব নোৱাৰে, গতিকে তাতেই প্ৰয়াস কৰে, আকৌ আহি উতলা পানীত পৰে, আকৌ বগাবলৈ যত্ন কৰে, ইফালে থালিটোও গৰম হৈ যায় তাত ধৰিবও নোৱাৰে, ইফালে জুইৰ প্ৰকোপ ক্ৰমান্বয়ে বাঢ়ি গৈছে, আৰু এটা সময়ত সেই উতলা পানীতে দহি পুৰি দহি পুৰি তাতে এই সংসাৰ। প্ৰথমতেতো খুব ভাল লাগে যেতিয়া মৌজ মস্তি, বাপৰে আৰু কি লাগে সংসাৰত, একো নাই বা এই সুখ, টকা আছে, পইচা আছে, গাড়ী আছে, মটৰ আছে, সম্পত্তি আছে, বাহ আৰু কি, কাকো কাহাকো গণয় নাহি, কাহাকো মানয় নাহি, বাছ হ'ব, কোন ঈশ্বৰ কোন গুৰু কিয় লাগে আমাক এইবোৰ মিছা কথা। কিন্তু যিমানে এইবোৰে যন্ত্ৰণা দিবলৈ আৰম্ভ কৰিব সংসাৰৰ জুইকুৰা বাঢ়িবলৈ ধৰে, ভাৰ্যা হইলা একোকুৰা, ধন হইলা দুই, পুত্ৰ হইলা তিনিকুৰা সংসাৰৰ জুই, আমাৰ আধ্যাত্মিক গীতবিলাকত গায় যে ধন বিত যিমান হয় সি এক পুৰা জুই সংসাৰৰ কাৰণে, নোহোৱাবিলাকৰ এক প্ৰকাৰ ভালেই, ভাৰ্যা পত্নী সিও একোৰা জুই, প্ৰচণ্ড জুই, আৰু এইবিলাক পুত্ৰ সন্তান জন্ম হয় যে সেইবিলাকো একো একোৰা জুই, প্ৰচণ্ড জুই, আৰু এই জুইত আমি পিতৃসকল এইবিলাক মাতৃসকল জ্বলি, গতিকে ধন, ধনৰ জুইকুৰা, ভাৰ্যাৰ জুইকুৰা, পুত্ৰ কন্যাৰ জুইকুৰা, ধনৰ জুইকুৰা, সংসাৰৰ জুই, এই প্ৰচণ্ড জুইৰ তাপত আমিবিলাকে তাপি আছো। কিন্তু আমি জুই তাপোতে তাপোতে তাৰমানে লাহে লাহে সহনশীল ক্ষমতাটো হৈ যায় আৰু যেনে তেনে সহি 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 এটা সময়ত তাতেই তেওঁ বিনাশ হৈ যায়, বিলীন হৈ যায়। কোনো বেলেগ সৎ কথা, সৎ ভাৱনা চিন্তা কৰাৰ তেওঁৰ জীৱনত আৰু কেতিয়াও মানে অৱকাশ নাথাকে, যাক অৱকাশ বুলি কয়। কেতিয়া থাকিব? শান্ত সৌম্য শীতল স্থানত এজন ব্যক্তি যেতিয়া বহি থাকিব তেতিয়াহে তেওঁৰ সৎচিন্তা কৰাৰ অৱকাশ আহিব। গতিকে যিবিলাক চতুৰ ব্যক্তি আছে জগতত, তেওঁলোকে সেই তাপৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে তেওঁলোকে গুৰুৰ শীতল চৰণ ছত্ৰ ছায়া বিচাৰি যায় আৰু তাতেই তেওঁলোকে জীৱন অতিবাহিত কৰে। সেইকাৰণে মহাপুৰুষ মাধৱদেৱক গুৰুজনাই বাৰম্বাৰ অনুৰোধ কৰিছিল যে হে বৰাৰ্পু, তুমি এগৰাকী সফল ডেকা ল'ৰা, মানুহে মোক নিন্দা কৰিব যে এগৰাকী সফল ডেকা ল'ৰাক তেওঁ জীৱনত তেওঁৰ কামত খটুৱাই আছে, কিন্তু ল'ৰাটোৰ বিবাহ পাতিব লাগে, সংসাৰ পাতিব লাগে, এইবিলাক কথা তেওঁৰ চিন্তা নাই, গতিকে তুমি বিবাহ কৰবা। বোলে নহয় গুৰুদেৱ, মইতো বিবাহ নকৰাওঁ, তোমাৰ চৰণ ছত্ৰ ছায়াত যিদিন ধৰি মই আশ্ৰয় লৈছো সংসাৰৰ সকলো তাপৰ পৰা মোহৰ পৰা মই নিজকে আঁতৰাই ৰাখিছো, মই আৰু সেই যন্ত্ৰণালৈ যাব নোখোজো। তোমাৰ নিচিনা এগৰাকী গুৰুৰ শীতল চৰণ ছত্ৰ ছায়াত থকাৰ পিছত কোনোবাই আৰু জুইৰ তাপ পঢ়িবলৈ যাবনে গুৰুদেৱ?
কৃপাল গুরু মাধবদেৱৰ এয়া স্বীকাৰোক্তি আছিল। গুৰুজনাই এই পৰ্যন্ত কৈছিলে বিষ্ণুপ্ৰিয়া নামে বেটি আমাৰ আছয় তাকে তেবে বিবাহ কৰিও মহাশয়, যে যদি তুমি কিবা কথাত এনেকৈ ভাবা যে কোনোবা এগৰাকী ছোৱালী বিয়া পাতি আনিলে সেই ছোৱালীগৰাকী হয়তো তোমাক গুৰু সেৱা কৰিবলৈ নিদিব যিধৰণে আজি তুমি কৰি আছা, তাতকৈ মোৰ ছোৱালীজনীকে তুমি বিয়া পাতা বিষ্ণুপ্ৰিয়া, অন্তত মোৰ ছোৱালীজনী তোমাৰ পত্নী হোৱাৰ লগে লগে মোৰ শুশ্ৰূষাত অন্তত ছোৱালীয়ে কেতিয়াও বাধা নিদিয়ে, দেউতাকৰ শুশ্ৰূষা কোনোবা জোঁৱায়েকে কৰিলে কোনো ছোৱালীয়ে বেয়া নাপায়, কোনোবা জোঁৱায়েকে যদি শহুৰেকৰ সেৱাত প্ৰবৃত্তি থাকে কোনোবা পত্নীয়ে বেয়া পাব যদি কেতিয়াও নাপায়, ভালে পাব, বা তুমি বহুত মহান ভাল এনেকে কব, গতিকে তুমি মোৰ ছোৱালীজনী বিয়া পাতা। মাধৱ পুৰুষে কৈছিল যে মই মেঘালী নামৰ কন্যা এগৰাকীক জোৰণ পিন্ধাইও মই জীৱনৰ তেওঁ সংগী কৰি নলওঁ, মই এই কথা বুজি পাইছোঁ প্ৰভু যে সংসাৰত এইবোৰ জ্বালা যন্ত্ৰণা সংসাৰত প্ৰৱেশ কৰিলে মনুষ্য জীৱনৰ যিখিনি সাধনা কৰ্ম বা তোমাৰ গুৰু সেৱাৰ পৰা মই বঞ্চিত হৈ যাওঁ, মোক অন্তত গুৰু সেৱাৰ পৰা তুমি বঞ্চিত হ'ব নিদিবা, তুমিতো ঈশ্বৰ পুৰুষ সাক্ষাৎ, গতিকে তোমাৰ কথা বেলেগ, আমিতো সাধাৰণ মনুষ্য। অৱশ্যে এই কথাখিনিৰ পৰা মই কাকো কোৱা নাই যে আপোনালোক সংসাৰৰ পৰা বিৰক্ত হৈ থাকক বুলি, সংসাৰ সকলোৰ নিজৰ নিজৰ এইবিলাক সিদ্ধান্ত, কিন্তু এইটো ঠিক যে এইবিলাক একুৰা প্ৰচণ্ড একো একুৰা জুই, য'ত আমি তাপিত হৈ থাকোঁ আৰু ইয়াৰ পৰিত্ৰাণৰ একমাত্ৰ উপায় হ'ল গোটেই সংসাৰখনকে গুৰুৰ চৰণ ছত্ৰ ছায়াত আশ্ৰয় দিব লাগে, তেতিয়া সকলো শান্তিৰে থাকে। গুৰুৰ চৰণ চিনিলি নাৰে তোৰ মন পাগল, হে পাগল মন, তই গুৰুৰ চৰণ চিনি নাপালি বিফলে তোৰ গেলৰে যাব জনম, তোৰ জন্মটো কিন্তু বিফলে হৈছে। আৰ বেদ শাস্ত্ৰ পঢ়ে নিত নাহি মাধৱত ভোজনীৰ নাম মাত্ৰ লৈ সন্যাসী হৈ যায় ভকতীৰ গোন্ধ নাই নিৰৰ্থক দণ্ড মাত্ৰ বয়ে আন নানা কৰ্মচয় ফল কামে আচৰয় ভকতীৰ নলয় গন্ধ যেন নিজ কৰ্ম এৰি গ্ৰাম্য ৰজা যকে বেৰি সুৰে পৰ কৰ্ম প্ৰবন্ধ। বেদশাস্ত্ৰ নিতে পঢ়ে কিন্তু মাধৱৰ প্ৰতি চিত্ত নাই। এইসকল আচলতে আমাৰ ইয়াত মহাপুৰুষে যিহেতু তেওঁ ভাৰতবৰ্ষ ভ্ৰমণ কৰিছিল, ভাৰতবৰ্ষৰ সনাতনী পৰম্পৰাত মানে দণ্ডী ঋষি কিছুমান আছে, তাৰমানে দণ্ড লৈ থাকে তেওঁলোকে, তেওঁলোক চিৰদিনৰ কাৰণে সন্যাস লয় আৰু হাতত এই যিদিনাখন উপবিত দি পেলাই যেতিয়া তেওঁ হাতত এডাল দণ্ড দি পেলাই ত্ৰিবস্ত্ৰ কৰি তেওঁ ঘৰৰ পৰা তেওঁ বিদায় লয়। আমাৰ আজিকালিৰ নিয়ম মতে কি যে নগুণ দানীৰ দিনাখন তিনিটা পদূলি পাৰ নোহোৱাৰ আগতে মাকে হাতত ধৰি আকৌ ঘৰলৈ উভতাই লৈ আহে, তেতিয়া তেওঁ ঘৰৰ পৰা নাযায়। কিন্তু কেনেবাকৈ যদি সন্তানটোৱে সেই তিনিটা পদূলি পাৰ হৈ গুচি যায় তেতিয়াহ'লে তেওঁ আকৌ কোনো কালে ঘৰলৈ উভতি আহিব নোৱাৰে, তেওঁ চিৰদিনৰ কাৰণে তেনেকৈ সন্যাস হৈ তেওঁ যাব লাগে। আৰু আগতে নিয়ম এইটোৱেই আছিল যে দুটা তিনিটা ল'ৰা থাকে তাৰে যিকোনো এটা ল'ৰা সন্যাস লৈ গুচি যায়, চিৰদিনৰ কাৰণে ঈশ্বৰৰ কৰ্মত নিজক সমৰ্পিত কৰে। তাৰ মাজতো কিছুমান এনেকুৱা আছে যে যিবিলাকে দণ্ড হাতত এনেই লৈ ফুৰে, কিন্তু যিধৰণৰ দণ্ডী দণ্ডধাৰী সন্যাসীসকলৰ যিবিলাক জীৱন তেওঁলোকৰ কৰ্মৰ আচৰণ সেইবিলাক তেওঁলোকে পালন নকৰে। আমাৰ জীৱনত আমি এতিয়াও দেখিছোঁ ভাৰতবৰ্ষত এতিয়াও তেনেকুৱা একদণ্ডী সন্যাসী আছে, তেওঁলোকক আচৰিত লাগে দেখিলে যে আজিও তেওঁলোকে সেই সমস্ত নিয়ম পালন কৰি কঠোৰ ব্ৰতময় জীৱন তেওঁলোকে পালন কৰি আছে, এখনেই বস্ত্ৰ পৰিধান কৰে, কোনোবাই যদি
খাবলে দিয়ে খালে নিদিলে নাখায়, কেবল ঈশ্বরের নাম আর চিন্তনতে জীবন অতিবাহিত। এবার বৃন্দাবনের এগারী দণ্ডী সন্ন্যাসীর কাহিনী পরম পূজ্য গুরুদেব ভগবান রাজেন্দ্র দাসজী মহারাজে ব্যক্ত করেছিলেন। কে যে এখনেই বস্ত্র পিন্ধে আর কাকো নুখুঁজেও খাবলেও নুখুঁজে, কেবল নাম লৈ থাকে ঈশ্বর। নাম লওঁতে লওঁতে নাম লৈ থাকে, কোনোবাই কিবা দিলে যদি খালে, নিদিলেও নাই। বস্ত্রখন মানে এনেকুৱা ফাটি চিটি উলি গৈছে, এদিন তেওঁ গঙ্গা স্নান কৰি উঠাৰ লগে লগে বস্ত্রখন খহি পৰিলে, মানে সেইখন আৰু কোনোমতে ৰখাব পৰা অৱস্থাত আৰু নাই। গতিকে তেওঁ যিহেতু বস্ত্রহীন হৈ গ'ল, তেওঁ আহি তেওঁৰ ঘৰৰ যিটো মানে বাহ বনেৰে জৰাজীৰ্ণ ঘৰ এটা থাকে, সেইটো দুৱাৰ বন্ধ কৰি তেওঁ ভিতৰত সোমাই গ'ল। আৰু তেওঁ ওলাব নোৱাৰে যিহেতু তেওঁৰ আৰু বস্ত্ৰই নাইকিয়া হৈ গ'ল। তিনিদিনৰ দিনা দুৱাৰৰ পৰা এজনে বাহিৰৰ পৰা মাতিছে তেওঁ, কৈছে গুৰুদেৱ দুৱাৰ খোলক। তেওঁ কৈছে নাই মই এতিয়া দুৱাৰ খুলিব নোৱাৰিম। নহয় নহয় আপোনাৰ কাৰণে খাদ্য আৰু বস্ত্ৰ লৈ অহা হৈছে। তেতিয়া তেওঁ দুৱাৰখন খুলি দিলে, তেওঁ দুৱাৰৰ বাহিৰৰ পৰাই বস্ত্ৰ আৰু খাদ্যখিনি দিলে, তেতিয়াহে তেওঁ সেই বস্ত্ৰখন সৰু বস্ত্ৰ সেইখনকে মেৰাই ল'লে আৰু দেখিছে যে পৰমান্ন আহিছে। ইমান সোৱাদ তৃপ্তিৰে পৰমান্ন ভোজন কৰিছে তেওঁ। অকণমান তন্দ্ৰা লাগিছে, চিলমিলকে অকণমান টোপনি অহাৰ নিচিনা লাগিছে, আৰু সাক্ষাৎ স্বপ্নত আহি পেলাই স্বয়ং ভগৱন্ত পুৰুষে তেওঁক এই কথা কৈ দিছে যে ময়ে আহিছিলোঁ তোমাৰ বস্ত্ৰ আৰু দ্ৰব্য লৈ পেলাই সাৰ পাইছে। মানে সেয়া পৰম সন্ন্যাসীসকলৰ জীৱন বৃত্তান্ত। আমাৰ নিচিনা বিষয় ঘোৰ এইবিলাক সংসাৰত থকা আমি ল'ৰা তিৰোতা ধন সম্পত্তিৰ মোহত আচ্ছন্ন হৈ থকা আমাৰ দৰে ব্যক্তিৰ কাৰণে আমি তেনেকুৱা সাধনাৰ কথা আমি সপোনতো কল্পনা কৰিব নোৱাৰোঁ। তুচ্ছ আমাৰ জীৱন, সেইকাৰণে কোনো মূল্য নাই আমাৰ এইবিলাক জীৱনত। যিখিনি সময় আমি ঈশ্বৰৰ কৰ্ম সাধন কৰিব লাগে, সেইখিনি সময় আমি ঈশ্বৰক দিব নোৱাৰোঁ। গতিকে আমাৰ নিচিনা এইবিলাক জীৱনে কি কৰিব পাৰোঁ? গতিকে মহাপুৰুষে এই কথা এইকাৰণেই ইয়াত লিখিছে যে আমাৰ নিচিনা বিষয়সকলৰতো কথা ক'বলেই নাই, যিবিলাক ব্যক্তিয়ে দণ্ড আদি ধাৰণ কৰি পৰম সন্ন্যাস ধাৰণ কৰিছে, তেওঁলোকেও কেতিয়াবা কেতিয়াবা ভকতিৰ গোন্ধ মাত্ৰৰ পৰা বঞ্চিত হৈ থাকি গোটেই জীৱন তেওঁলোক অনৰ্থক কৰি পেলায়। গতিকে ভগৱন্ত প্ৰাপ্তিৰ মাৰ্গ, যদিও মাৰ্গ অত্যন্ত সহজ সৰল বুলি বৰ্ণন হৈ আছে শাস্ত্ৰত, সেইটো এটা প্ৰেৰণাদায়ক বাক্য। বাকীখিনি আপোনালোকৰ চিন্তাৰ। কবি অকণমান উপদেশ প্ৰদান কৰিছে, ৰত্নাকৰ মিশ্ৰই, নিজ ৰত্নাকৰ মিশ্ৰই এই অধ্যায় বিৰোচন কৰিছিলে গুৰু আজ্ঞা লৈ। তাৰা লিখিছে, ৰাম দ্বিজ ৰত্নাকৰ মিশ্ৰ তৰিবে সংসাৰ কৃষ্ণ, কৃষ্ণ পাদ পদ্মে থয়া চিত্ত, যেন কুঁহিয়াৰ চিনি মহাযত্ন কৰি আনি দধি কমঠিয়া যেন ঘৃত, চতুৰ্থ স্কন্ধৰ পদ বিৰচিলো মহাসভাসদ, শুনা প্ৰচেত সৰচৰিত্ৰ, মাধৱৰ গুণগণ আছে আত বিতুপন, মহা মহা তীৰ্থ তু পবিত্ৰ। দ্বিজ ৰত্নাকৰ মিশ্ৰই সংসাৰৰ কৃষ্ণ সাধন কৰিলে। এইবোৰ কেনেকে? কৃষ্ণ পদ পংকজত চিত্ত থৈ
যেনেকে কুহিয়ারৰ ভিতৰতেই চেনীৰ দানাখিনি থাকে, কিন্তু কুহিয়াৰডাল দেখিলে গম পোৱা নাযায় যে তাৰ ভিতৰতেই চেনীৰ দানাখিনি আছে। বহুত চেনি খোৱা মানুহে হয়তো নাজানে যে কুহিয়াৰডালৰ ভিতৰতে এইবোৰ চেনি আছিলে, কিন্তু সেই চেনি দানাকেইটা উৎপাদন কৰিবলৈ, নিৰ্মাণ কৰিবলৈ প্ৰথমতে কুহিয়াৰৰ মাটি চহ কৰিব লাগিব, কুহিয়াৰ ৰুব লাগিব, যত্ন কৰি কুহিয়াৰৰ ফচল নিৰ্মাণ কৰি তুলিব লাগিব, সেই কুহিয়াৰ কাটি আনি মথনিত মথি তাৰ ৰস নিৰ্মাণ কৰিব লাগিব, প্ৰচণ্ড অগ্নিৰ তাপত সেই ৰসবিলাক উতলাব লাগিব, তাৰপিছতহে গৈ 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 বিভিন্ন প্ৰক্ৰিয়াৰ মাজেৰে চেনিৰ উৎপাদন হ'ব, গুড়ৰ উৎপাদন হ'ব। যাক আমি এতিয়া গাখীৰতেই ঘি থাকে, গাখীৰ কোনে জানিব, তাক মথি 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 মাখন, মাখনক আকৌ উতলালে ঘি হ'ব। গতিকে গাখীৰতেই ঘি আছে বুলি আমি চবেই জানো, কিন্তু গাখীৰৰ পৰা ঘিখিনি কেনেকৈ নিৰ্মাণ হয় সেই প্ৰক্ৰিয়াটো নাজানো। গতিকে জীৱনটো আমাৰ আচলতে এই জীৱনটো তেনেকুৱা, এই জীৱনটোৱে ঘি, এই জীৱনটোৱে চেনি, এই জীৱনটোৱে অমৃত, কিন্তু এই জীৱনটোক আমি মন্থন কৰিব নাজানো। প্ৰথম কথা এইটো, যদি আপুনি নিজৰ জীৱনটোক মন্থন কৰিব জানে, ইয়াতে ঘি ওলাব, ইয়াতে চেনি ওলাব। সোৱাদটো, জীৱনৰ যিটো প্ৰকৃত সোৱাদ, ধুনীয়া কাপোৰ পিন্ধি ধুনীয়া ধুনীয়া স্থানলৈ গৈ ভাল ভাল হোটেলত খাই লৈ মানুহ সন্তুষ্টি হয়, কিন্তু সেই সন্তুষ্টি কিমান দিন স্থায়ী হয়? অলপতে আমাৰ এখন এই অয়ো বুলি যিবিলাক হোটেল আছে, সেই হোটেলৰ যিজন CEO মুৰব্বী ভাৰতবৰ্ষৰ, তেওঁ এটা সমীক্ষা দাঙি ধৰিছে। তেওঁ কৈছে যে এতিয়া গুৱাহাটী অঞ্চলতকৈও হোটেল বেছিকৈ বুক হয়, 80% বেছিকৈ বুক হয়। ক'ত? মথুৰা, বৃন্দাবন, হৰিদ্বাৰ, জগন্নাথ এইবিলাক, কেদাৰনাথ এইবিলাক। এতিয়া মানুহ এতিয়া পৰিৱৰ্তন হৈছে, মানুহৰ মাজত সনাতনী যিটো চেতনা এতিয়া লাহে লাহে জাগ্ৰত হৈছে। মাজতে এটা দিন গ'ল, কিছু সময় যিটো সময়ত মানুহ বৰ হেৰিলৈ গুচি গৈছিলে, এটা বেলেগ পৰ্যায়লৈ, তেওঁলোকক ঘূৰাই আনিবলৈ বৰ জটিল আছিলে। এনেই এতিয়া মানুহে বুজিছে, বিভিন্ন প্ৰক্ৰিয়াৰ মাধ্যমেৰে মানুহ বুজিছে। গতিকে মানুহে এতিয়া প্ৰভু জগন্নাথ দৰ্শন কৰি শান্তি পায়, য'ত ভগৱন্ত পুৰুষে লীলা সাধন কৰি গৈছিল বৃন্দাবনত গৈ পেলাই কিছুদিন থাকি শান্তি পায়, মথুৰাত গৈ শান্তি পায়, হৰিদ্বাৰৰ পৰিৱেশ দেখি ভাল পায়, বিভিন্ন তীৰ্থস্থানসমূহ, ভাৰতবৰ্ষৰো বিভিন্ন প্ৰান্তৰ মানুহ আহি বৰদোৱা, বৰপেটা, মাজুলী এইবিলাক স্থানত, বিদেশৰ পৰা মানুহ আহি মাজুলীত ছমাহলৈকে কটাই যায়। কি শান্তি পায় তাত তেওঁলোকে? অনেক শান্তি পায়। এখন সম্পূৰ্ণ প্ৰযুক্তিৰে উন্নত দেশ, হাই টেকন'লজি যিবোৰ কাণ্ট্ৰি আছে আমাৰ, সেই উচ্চ প্ৰযুক্তি সম্পন্ন দেশসমূহৰ পৰা অহা লোকসকলে বোকা পানীৰে ভৰপূৰ নদীৰ মাজত থকা এটি দ্বীপ মাজুলীত দুমাহ তিনিমাহলৈকে থাকি পৰম শান্তি অনুভৱ কৰে। কিয়? যে তাত আকাশে বতাহে হৰিনাম পৰিব্যক্ত হৈ আছে, বৰদোৱাৰ আকাশে বতাহে হৰিনাম ব্যক্ত হৈ আছে, বৰপেটাৰ আকাশে বতাহে হৰিনাম ব্যক্ত হৈ আছে, অসমৰ বিভিন্ন প্ৰান্তত থকা সত্ৰ, নামঘৰ আদিবিলাকত আপুনি সকলোতে দেখিব, এই ভাদৰমাহ আহি আছে এতিয়া, আকাশে বতাহে কেৱল নামৰ ধ্বনি বিস্তাৰিত। এইটো জীৱনত বেলেগ এটা প্ৰক্ৰিয়া। গতিকে শাস্ত্ৰৰ যি বচন, চতুৰ্থ স্কন্ধৰ যি পদ, এই পদ হেনো মহামহা তীৰ্থতকৈও ওপৰত, ইয়াত স্নান পান অৱগাহন কৰিলে সেই সোৱাদ পাব। ৰাম শ্ৰৱণ পৱন যেন পাতক শুকান তৃণ, দহয় পৱন বৈশান অসাৰ সংসাৰ তৰু তাৰ ছেদ লতা গুৰু
পৰ সুকুঠাৰ তন্ত্ৰ স্থানে স্থানে কৃষ্ণ কথা তাত নুশুনিয়া বৃথা নানাবিধ কৰি ফুৰে কাজ মূৰ বোলা পুত্ৰ বৰ্গ সাধিতে শপত স্বৰ্গ ই কথা শুনন্তে লাগে লাজ ঈশ্বৰৰ কথা নুশুনে জীৱন বৃথা হয় আৰু ভাবে কি যে মোৰ পুত্ৰ আজি জন্ম দিছোঁ তেওঁলোকে মোৰ সদগতি সাধন কৰিব প্ৰভুকল মোৰ পুত্ৰ মই জন্ম দিছোঁ মোৰ পুত্ৰই মোৰ মৃত্যুৰ পিছত মোৰ অন্ত্যেষ্টিক্ৰিয়া আদি সম্পন্ন কৰি যিখিনি শ্ৰাদ্ধাদি কৰ্ম সাধন কৰিব লাগে সেই কৰ্ম তেওঁ কি ধৰণে কৰিব এইটো তেওঁৰ সিদ্ধান্ত তেওঁ কৰিব পাৰে নকৰিব পাৰে কৰিব নিশ্চয় কিন্তু সেইখিনিকে ভৰসা কৰি পেলাই মই মোৰ জীৱনৰ গতি সাধন নকৰাকে থকাটো উচিত জানো আৰু মোৰ পুত্ৰই কৰিব যি ধৰণে আমাৰতো খুব ধুনীয়াকে কয় যাৰ পুত্ৰ হবে হয়তো হৰিৰ শৰণ লৈ হৰি গুণ গায় শুদ্ধভাৱে দধি দুগ্ধ ঘৃত মধু নদীৰ জলকপিয়া পিতৃগণ ত্ৰিপিটিক পাৱে পিতৃগণ পিতৃগণ বুলি কোৱাৰ লগে লগে পুৰুষ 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 যিমান আছে আমি যিবিলাক ইতিমধ্যে ইহ সংসাৰ এৰি গুচি গৈছে সকলোৰে তৃপ্তিৰ অৰ্থে কৰ্ম সাধন কৰিবৰ কাৰণে এজন পুত্ৰই অকল সেই দিনটো ধৰি নাম ল'লে নহ'ব কিন্তু আমি দেখিছোঁ যে এনেকুৱা ভকত পিতৃ যিজন গোটেই জীৱন ভক্তি সাধন কৰিলে ধৰি ল'লোঁ পুত্ৰই কোনো কালে নামঘৰত সেৱা কৰি নাপালে কিন্তু শ্ৰাদ্ধ তেওঁ নামেৰে কৰিলে আৰু আমি সন্তুষ্টি ল'লোঁ আশীৰ্বাদ দিলোঁ যে যাৰ পুত্ৰ হ'ব তাৰে পিতৃগণ সমগ্ৰ পিতৃগণ চৈধ্য পুৰুষলৈকে যিমানবিলাক ইতিমধ্যে পূৰ্বপুৰুষ গুচি গৈছে এজনৰ লগতে সকলোকে সপিণ্ড প্ৰদান কৰা হয় সেই সপিণ্ডটো দুই প্ৰকাৰে হ'ব পাৰে সপিণ্ড মানেতো পুৰুষ আচলতে সপুৰুষ মানে পুৰুষ সৈতে কোনোবাই নামেৰে প্ৰদান কৰে কোনোবাই দ্ৰব্য বস্তুৰে প্ৰদান কৰে কিন্তু সেই পুত্ৰ সন্তানটোৱে সেই কাৰ্য তেনেকৈ কৰিলে নহ'ব ভাগৱতৰ সেইকাৰণে আৰম্ভণিতে এই তত্ত্ব বৰ্ণন কৰি থৈ গৈছে কিছুমানে ভাবে কি যে মই পুত্ৰ জন্ম দিলোঁ এই পুত্ৰই শ্ৰাদ্ধাদি কৰ্ম নামেৰে কৰিব হৰিনাম আহি তাল চাল বজাই গাব ভকতে তেওঁ সেৱা ল'ব য'ত ভোজ খুৱাব ভকতক বাছ পিতৃ উদ্ধাৰ হৈ গ'ল না কেতিয়াও নহয় আপোনাৰ পুত্ৰই যদি হৰিনামেৰে কোনোবা এজন পিতৃক যদি তেওঁ নৰকৰ পৰা উদ্ধাৰ কৰিব খোজে জীৱনৰ যদি গতি সাধন কৰিব খোজে সেই পুত্ৰই পূৰ্বৰ পৰাই এই সাধন সাধন কৰিব লাগিব ঈশ্বৰ সমৰ্পিত হৰণ ভজন লৈ সম্পূৰ্ণ নৈতিক চৰিত্ৰ জীৱন যাপন কৰিব লাগিব তেতিয়াহে তেওঁৰ পিতৃক তেওঁ উদ্ধাৰ কৰিব তাৰ হেন প্ৰহ্লাদে পাৰিছিল কাৰণ প্ৰহ্লাদে আজন্ম সেই সাধনা তেওঁৰ আছিল কিন্তু প্ৰহ্লাদক চাবলৈ গৈ আপুনি কৰিব নোৱাৰে তাৰ কাৰণে ব্যৱস্থা কৰিব মানে বিষয়টো এনেকুৱা ধৰণৰ ভাগৱতৰ আৰম্ভণিতে গোকৰ্ণ উপাখ্যান বুলি আছে যে গোকৰ্ণ উপাখ্যানত কি হ'ল যে ফল যিটো প্ৰাপ্ত হ'ল সেই ফলখিনি দুফাল কৰিলে এফাল ঋষি পত্নীয়ে নিজে খালে এফাল গাইজনীক খুৱাই দিলে ঋষি পত্নীৰ বিশ্বাসটো নাছিলে এই ক্ষেত্ৰত সেইকাৰণে যিটো সন্তান জন্ম হ'ল তাৰ নাম ধুন্দুকাৰী কোনো সংস্কাৰে নাই জীৱনত অসৎ অসৎ কৰ্ম সাধন কৰে ঋষি পুত্ৰ পুত্ৰটো ঋষি পুত্ৰ দেউতাকটো পৰম প্ৰসিদ্ধ ঋষি অসৎ অসৎ কৰ্ম সাধন কৰিলে এটা সময়ত পিতৃও মৰি থাকিল মাকো মৰি থাকিল সি ক'ত গ'ল ক'ত নগ'ল এটা সময়ত সি নিজেও মৰি থাকিলে কিন্তু এই যে এফাল ফল গাইগৰাকীক খুৱাইছিলে গাইগৰাকীয়ে এটা পুত্ৰ সন্তান জন্ম দিলে সেই সন্তানটো সদৃশ মানুহৰ নিচিনা কিন্তু কাণ দুখন গৰুৰ নিচিনা সেইকাৰণে গোকৰ্ণ বুলি ক'লে তেওঁৰ নাম গোকৰ্ণ গাইৰ গৰ্ভত জন্ম হোৱা সেই সন্তানটোৱে জন্মিয়ে তেওঁ মানে মাকৰ আহাৰ গ্ৰহণ কৰি যেতিয়া স্বতন্ত্ৰ হ'ল তেওঁ গুচি গ'ল অৰণ্যলৈ সাধন কৰিব আৰু এনেকৈ সিদ্ধি লাভ কৰি গোকৰ্ণ যিদিনাখন নিজৰ ঘৰলৈ এদিন উভতি আহিছে দেখিছে যে তাৰ আশ্ৰমো নাই একো নাই চব ভাঙি ছিঙি পৰিত্যক্ত অৱস্থা একোৱেই নাই তাত কিন্তু তেওঁ দেখিছে যে কিবা এটা শক্তিয়ে তেওঁক বাৰে বাৰে দিগদাৰ দিছে পটককৈ কিবা এটা পেলাই দিছে পটককৈ তেওঁক আহি ডিষ্টাৰ্ব দিছে তেওঁক কিবা এটা পেলাই দিছে হুলস্থুল কৰিছে তেওঁ ধ্যানমগ্ন হৈ দেখিলে যে অন্য নহয় ইয়াত প্ৰেতাত্মা এটা আছে
আৰু সেই প্ৰেতাত্মা বেলেগে নহয় ধুন্দুকাৰীৰ প্ৰেতাত্মা, কাৰণ ধুন্দুকাৰীৰ প্ৰেতাত্মাৰ কোনো সংস্কাৰ সাধন নকৰিলে। গতিকে ভাতৃ হিচাপে ভাতৃৰ প্ৰেতাত্মাৰ সংস্কাৰ সাধন কৰিব লাগিব। গতিকে প্ৰেতাত্মা প্ৰেতৰ সংস্কাৰ সাধন কৰিবৰ কাৰণে মৃত্যু হোৱাৰ পিছত আমি শৰীৰটো প্ৰেত হোৱা বুলি ধৰি লওঁ। গতিকে প্ৰেত শৰীৰৰ শুদ্ধিৰ কাৰণে, প্ৰেত শৰীৰৰ সংস্কাৰৰ কাৰণে, মানে মুক্তিৰ কাৰণে তেওঁ কি কৰিলে, মানে গোকৰ্ণয় সাতদিনীয়া ভাগৱত মহাযজ্ঞৰ আৰম্ভ কৰিলে, তেওঁ ভাগৱত পাঠ কৰিবলৈ আৰম্ভ কৰিলে। আৰু সাতটা পাপযুক্ত এটা বাঁহৰ পাপ, মানে বাঁহৰ এডাল লাখুটি সন্মুখত পুতি থৈ দিলে। আশ্চৰ্য কথা, প্ৰথম দিন ভাগৱত পাঠ সমাপ্তি ঘটিছে, এটা পাপ ফাটি গৈছে। দ্বিতীয় দিন হৈছে দুই নম্বৰ বাঁহৰ পাপটো শব্দ কৰি ফাটি গৈছে। এনেকৈ সাতদিনৰ দিনা সাত নম্বৰ বাঁহৰ পাপটো ফাটি গৈছে আৰু ধুন্দুকাৰীৰ আত্মাই তেওঁক প্ৰণিপাত জনাইছে, কৈছে যে তুমি মোক উদ্ধাৰ কৰিলা, তাৰ কাৰণে তোমাৰ ওচৰত মই কৃতজ্ঞ। গতিকে মোৰ সন্তান যদি আধ্যাত্মিক নহয়, মোৰ সন্তান যদি ঈশ্বৰৰ কৰ্মত যদি তেওঁ এগৰাকী সমৰ্পিত ভক্ত নহয়, তেতিয়াহ'লে মোৰ আত্মাৰ সদগতি তেওঁ কৰিব নোৱাৰে। তেওঁ মাত্ৰ লোকক দেখুৱাই ভোজ দিব পাৰিব, এগালমান ভকত মাতি আনি তাল বজাই নাম গাই শৰাই সঁফুৰা দি প্ৰসাদ বিতৰণ কৰি মানুহক খুৱাব পাৰে, তাৰ বাহিৰে একো কৰিব নোৱাৰে। গতিকে আপোনাৰ সন্তানে যদি আপোনাৰ সেই কৰ্ম সাধন কৰিব বিচাৰে, তেতিয়াহ'লে তেওঁ কিন্তু এগৰাকী ঈশ্বৰ সমৰ্পিত ভক্ত হ'বই লাগিব। তেওঁ যি কৰে বেলেগ কথা, তেওঁ ডাক্তৰ হ'ব পাৰে, ইঞ্জিনিয়াৰ হ'ব পাৰে, ব্যৱসায় হ'ব পাৰে, যি হ'লেও তেওঁ ভকত হৈ থাকিব পাৰে নহয়, অসুবিধাটো একো নাই। ভকত হ'বলৈতো আৰু নামঘৰে নামঘৰে ঘূৰি ফুৰিব নালাগে, যোনে যি স্থানত থাকে তাতেই ভক্ত হৈ থাকিব পাৰে, ঈশ্বৰ সেৱক হৈ থাকিব। নিয়ম সংযমখিনি প্ৰৱৰ্তন কৰিব লাগে, আহাৰ আদি শুদ্ধভাৱে কৰিব লাগে, বাছ ইমানখিনি। গুৰুৰ প্ৰতি ভক্তি থাকিব লাগে, ঈশ্বৰৰ প্ৰতি সমৰ্পিত মনোবৃত্তি থাকিব লাগে, বাছ হৈ গ'ল। তেনেকুৱা পুত্ৰাদিহে পিতৃসকলক দধি দুগ্ধৰ নিচিনা, নদীৰ নিচিনা বৈ যোৱাকে মানে পৰলোকত তেওঁলোকক তৃপ্তি দিয়াব পাৰে, অন্য নোৱাৰে। গতিকে আমি এনেই মুখেৰে এটা শ্লোক মাতি পেলাই যাওঁ, তেওঁ পাৰিব, নাম গাব লাগে, এতিয়া নামেৰে হ'ব। সেইকাৰণে ইয়াত সেই কথাটো কৈছে যে, সেয়াৰে কৈছে যে, মোৰ বোলা পুত্ৰবৰ্গ সাধিবে শপত স্বৰ্গ, ই কথা শুনন্তে লাগে লাজ, এইবিলাক লাজ লাগে, এইবিলাক কথা শুনি মোৰ পুত্ৰই সাধন কৰিব মোক মুক্তি দিব, এইবিলাক লাজৰ কথা, এইবিলাক কোনেও কাকো ভৰসা কৰি লাভ নাই, নিজৰ গতি নিজে সাধন কৰিব লাগিব। প্ৰচণ্ড পৰিমাণে নাম জপ কৰক, প্ৰচুৰ পৰিমাণে নাম মজুত কৰক, কেৱল নাম আৰু নাম জপ কৰক, আপোনাৰ মুকুতিৰ সাধন আপুনি নিজেই কৰিব পাৰে, বেলেগক ভৰসা কৰি। হে রাম উপজিলা একেশ্বর পাশে ভইলা বাড়ি ঘর, তাহাক সঙ্গত নিবা মারি, থাকিবে কইতু স্থানে যত ধন জন মানে, কি কমরা ভাষ ভূত, কোনেও কাকো এৰিব নোৱাৰে, ঘর বাড়ি পুত্ৰ পত্নী সব হব, এতে থাকি থাকিবই লাগিব, আমিতো বিষয়ী মানুহ, আমিতো গৃহী হৈ থাকিলোঁ, সংসাৰী হৈ থাকিলোঁ, উদাসীন হ'ব নোৱাৰিলোঁ, সন্যাস ল'ব নোৱাৰিলোঁ। সেইকাৰণে মাধৱ পুৰুষক যেতিয়া গুৰুজনাই এই কথা কৈছিল, মাধৱ পুৰুষক গুৰুজনাই এটা কথা কৈছিল যে, গড় বান্ধি যুঁজিলেহে ৰথী, তাৰমানে সংসাৰৰ ভিতৰত থাকিয়ে ভগৱানক ভক্তি কৰিব পৰাজনহে প্ৰকৃত ভক্ত। মাধৱ পুৰুষে তেতিয়া গুৰুজনাক কৈছিল যে, গুৰুদেৱ, গড় নবন্ধাকে যুঁজিব পৰাজন আকৌ মহাৰথী, সেইটো হয়, মুক্তভাৱে যুঁজিব পৰাজন সঁচাকৈ মহাৰথী। গুৰুজন আৰু মাধৱ পুৰুষৰ মাজত সংসাৰ সম্পৰ্কীয় কিছু গুৰুত্বপূৰ্ণ পৰ্যালোচনা হৈছিল, আৰু তেতিয়া মহাপুৰুষ গুৰুজনাই মাধৱ পুৰুষক এটা ডাঙৰ বাক্য কৈছিল, গুৰুচৰিতত বৰ বেলেগ ধৰণে এইটো চৰ্চা হয় যে, হে বৰাৰ পু,
মই যদি বিবাহ করার আগতেই তোমাক লগ পালোহেঁতেন তেতিয়া ময়ো হয়তো সংসার কার্য ধরি নিদিলোহেঁতেন। বাৰু যিয়ে নহওক, উদ্ধৱেও এই কথা কৈছে, মৈত্ৰীয়ে এই কথা কৈছে, বিদুৰেও এই কথা কৈছে, সবেই কৈছে। আমি গৃহবাসী সুখে সংগলয়া ভকতৰ তৰিব দুষ্টৰ মায়া, উপায় দি থৈ দিছে বাৰু, আপোনালোকে ভয় খাব নালাগে, আমি ভয় নাখাওঁ। এইকাৰণে যে আমি যিহেতু গৃহবাসী সুখত আছোৱেই, ল'ৰা ছোৱালী কাকো বাদ দিব নোৱাৰোঁ, গৃহ সংসাৰ যি পাতিছোঁ তাকতো আৰু এৰি কতো আমি এতিয়া অৰণ্যলৈ যাব নোৱাৰোঁ। গতিকে আমাৰ এটা ভাল উপায় আছে, সেইটো হ'ল কি, এখন পরিপূর্ণ ভক্তি গৃহ আমি নির্মাণ করব, আশ্রম আমি নির্মাণ করব, আমার ঘরখনে এখন পুণ্য আশ্রম যত কেবল শান্তিরে আমি সবে বাস করব পারো, তাত মনের কোনো ধরনের অসূয়া অপ্রীতি আমার থাকিব নালাগে। পত্নী পুত্র কন্যা সকলকে ঈশ্বরক সমর্পণ করে দিব লাগে, সকলকে ঈশ্বরক ভক্ত করে দিব লাগে। তেওঁ ব্যতিরেকা আমার কোনো নাই এই ধারণা তেওঁলোকের মনত স্পষ্ট করব লাগে। ঘরলে যি আহিছে সেয়া ঈশ্বরের কৃপাত আহিছে বলে ধরে লব লাগে। প্রচুর পরিমাণে যদি উপার্জন হয়েছে তার অধিকাংশ ঈশ্বর আর ভকতর কর্মর নামত খরচ করবর কারণে মানসিকভাবে প্রস্তুত হব লাগে। পাকঘরত যি রন্ধা যায় সকলোখিনি ভগবানের নামত রান্ধিবর কারণে প্রস্তুত হব লাগে, আর প্রত্যেকবিধ খাদ্য ভগবানের ওসর সমর্পিত হব লাগে, প্রসাদ স্বরূপে গ্রহণ করব লাগে। এনেকা এখন ভক্তিযুক্ত পরিবেশ, সকলে গুরুসেবা করব লাগে, ঘরত সদায় গুরুবন্দী জ্বলিব লাগে, ভক্তি প্রদীপ জ্বলিব লাগে, সন্তান সন্ততি পিতৃ মাতৃর আশীষ লব লাগে, করবালে গলেও পিতৃ মাতৃর আজ্ঞা অনুসার পদধূলি ক্ষীরত লৈ গতি করব লাগে ইত্যাদি। এই সকলো নিয়ম নীতি সংযম মহাপুরুষে কিন্তু আমাক দি থৈ গৈছে। হেৰা মৰা চাউল আখে দুশ খুন্দা পজলানি আৰ বুন্দা রাত্রি দিনে ভেসা ভেসক বৈবশ্যত দূতগণে সকলে করিবে সন্ন জানি জানতে বোলাহরি ভাল। প্রভুকল আয় সকল, আজির অনুষ্ঠান আমার প্রায় ইমানতে আমি সমাপ্তি করব খুঁজছো। অনুষ্ঠান যেহেতু অধ্যায়টির সামরণি পড়ছে, আজির যিসকলৰ শুভদিন জন্মদিন আছিলে সকলোকে ঈশ্বর কৃষ্ণে মঙ্গল কৰক, আশীর্বাদ প্রদান করল, শুভকামনা প্রদান করল। আর যিসকলে ঈশ্বর কৃষ্ণের এই বাণীসমূহ একান্ত চিত্তে আপনাদের শ্রবণ করে আছে সকলের প্রতি ভগবন্ত পুরুষের কৃপা দৃষ্টি হয়ে শান্তিরে রাখক, সকলকে সুস্থ আর নিরোগী শরীরে ভগবানের গুণানুকীর্তন করার শক্তি ভক্তি প্রদান করক। এইখিনি ভগবানের চরণত নিবেদন করে আজির বাণী ইমানতে বিরাম দিল। পুনের লগ পাওয়ার আশায় কৃষ্ণ।